নমস্কাৰ বন্ধুসকল কি খবৰ নিশ্চয় ভালে আছে আৰু মই বৰ্তমান আমাৰ পাছফালে আহিছোঁ মানে আমাৰ পথাৰখনলৈ আহিছোঁ পথাৰতে আজি ভিডিঅ'টো কৰিছোঁ আৰু গম পাইছে বৰ্তমান ইণ্টাৰভিউটো কেতিয়া হ'ব কেতিয়া হ'ব সকলোৰে এটাই প্ৰশ্ন এডমিট কাৰ্ডখন কেতিয়া আহিব আসাম পুলিচৰ আসাম পুলিচৰ এডমিট কাৰ্ড কেতিয়া দিব কেতিয়া ন'টিফিকেশ্যন আহিব ইণ্টাৰভিউ কেতিয়া পাতিব বহুতৰে সেইটোৱে চিন্তা আৰু মোৰো চিন্তা হৈছে যে ইণ্টাৰভিউটো আচলতে পাতিব কেতিয়া চি এম চাৰে কৈ থাকে ইণ্টাৰভিউ হ'ব জুলাই মাহত জুলাই মাহত মে' মাহ বুলি কৈছিলে মে' মাহ গ'ল জুন মাহ বুলি কৈছিলে এতিয়া জুন মাহ পাই গ'লহি এতিয়া জুলাই মাহ প্ৰায় আৰম্ভ হ'ব হৈছেহি আৰু কিছুমানে এতিয়াও ভাবি আছে যে জুলাই মাহতে ইণ্টাৰভিউটো হ'ব আৰু বহুতে সুধি থাকে এই বিষয়টোৰ ওপৰত যে দাদা তুমি ভিডিঅ' এটা ভালকৈ বনাই দিয়া যে তোমাৰ মতে আচলতে ইণ্টাৰভিউটো হ'ব কেতিয়া পোনপ্ৰথমতে মই তেওঁলোকক বহুত বেছি ধন্যবাদ দিছোঁ মোক যে এইটো হিচাপত ভাবিছে যে তোমাৰ মতে ইণ্টাৰভিউটো কেতিয়া বা তুমি এটা ভিডিঅ' ভালকৈ বনাই বুজাই দিয়া এইটো হিচাপত ভবাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ কিন্তু এটা কথা মই এতিয়া তেওঁলোককো ক'ব বিচাৰিছোঁ বা সকলোকে জনাই দিব বিচাৰিছোঁ মোৰ হাতত বৰ্তমানলৈকে অফিচিয়েলিভাৱে কোনো ধৰণৰ তথ্য নাই অফিচিয়েলিভাৱে মোৰ হাতত কোনো ধৰণৰ তথ্য নাই যদি থাকে মই নিশ্চয় জনাবলৈ যিমান পাৰোঁ সিমান চেষ্টা কৰিম আৰু কিছুমান কথা গম পালোঁ মানে ভিডিঅ'ত জনাই দিয়াটো সম্ভৱ নহয় কাৰণ নটিফিকেশ্যন যেতিয়ালৈকে পাব্লিছ নকৰে তেতিয়ালৈকে বেলেগে জনাই দিয়াটো এইটো এটা ক্ৰাইম হয় গতিকে যেতিয়ালৈকে এছ এল পি আৰ বি বা যেতিয়ালৈকে অফিচিয়েল চাইটত কোনো ধৰণৰ একো তথ্য প্ৰকাশ নকৰে তেতিয়ালৈকে আমি কিছুমান কথা গম পালোঁ বা বেলেগে কিছুমান মুঠতে আমি গম পালোঁ তেতিয়া আমি কিছুমান কথা আমি জনাব নোৱাৰোঁ ভিডিঅ'ত কাৰণ এইটো এটা ক্ৰাইম হয় পুনৰবাৰ কৈছোঁ এতিয়া যিহেতু সুধি আছে কৈ আছে যে ইণ্টাৰভিউটো আচলতে হ'ব কেতিয়া যে দাদা তোমাৰ মতে ইণ্টাৰভিউটো হ'ব কেতিয়া পোনপ্ৰথমতে মোৰ হিচাপত কৈছোঁ কথাখিনি ভালকৈ গুৰুত্ব সহকাৰে ল'বা আৰু এই কথাটোৰ ওপৰত কোনেও যাতে বেয়া মন্তব্য প্ৰদান নকৰিবা বুলি মই আশাবাদী ভাবিছোঁ যোনে যিভাৱে ভাবি থাকক কাৰণ মই মোৰ কাম কৰি আছোঁ এতিয়া কথা হ'ল যে দাদা তোমাৰ মতে ইণ্টাৰভিউটো হ'ব কেতিয়া এই বিষয়টোত মই পোনপ্ৰথমতে ক'ম মোৰ মতে ইণ্টাৰভিউটো পোন্ধৰ আগষ্টৰ পাছত হ'ব পোন্ধৰ আগষ্টৰ পাছতেই হ'ব আৰু জুলাই মাহত ইণ্টাৰভিউটো নহয় মোৰ মতে কাৰণ আজি জুন মাহ প্ৰায় শেষেই হ'বৰে হ'লে জুলাই মাহত যদি ইণ্টাৰভিউটো হয় এই আজি দুই এদিনৰ ভিতৰতে বা হয়তো আগতে ন'টিফিকেশ্যন প্ৰকাশ কৰিহঁতি কিন্তু এতিয়ালৈকে কোনো ধৰণৰ ন'টিফিকেশ্যন প্ৰকাশ নকৰিলে আৰু যদি জুলাই মাহৰ শা শেষৰ ফালে ন'টিফিকেশ্যন প্ৰকাশ কৰে তেনেহ'লে পোন্ধৰ আগষ্টৰ পাছত ইণ্টাৰভিউ ৰিক্ৰুইটমেণ্ট হ'ব সেইটো ছিয়'ৰ পোন্ধৰ আগষ্টৰ পাছত হ'ব যদি জুলাই মাহৰ শেষলৈ ন'টিফিকেশ্যন প্ৰকাশ কৰে আৰু গম পাইছে আমাৰ নৱেম্বৰ মাহত ইলেকশ্যন আছে নৱেম্বৰ মাহত যিহেতু ইলেকশ্যন আছে ইলেকশ্যনৰ পঁয়ত্ৰিছ দিনৰ আগত বা ত্ৰিছ দিনৰ আগত কোনো ধৰণৰ ৰিক্ৰুটমেণ্ট নহয় কি আছাম পুলিচ হওক কি এ ডি আৰ ই হওক কি টেট হওক মানে কোনো ধৰণৰ ইণ্টাৰভিউ নহয় মানে ইলেকশ্যনৰ নৱেম্বৰ মাহৰ হয়তো শেষৰ ফালে ইলেকশ্যন হ'ব বা তাৰ পঁয়ত্ৰিছ দিন আগত ইণ্টাৰভিউ নহয় এতিয়া কথা হ'ল অক্টোবৰ মাহত যিহেতু আমাৰ ইণ্টাৰভিউ নহয় এতিয়া আমাৰ ইণ্টাৰভিউ হ'ব আগষ্ট ছেপ্টেম্বৰ বা জুলাই মাহৰ শেষৰ মানে প্ৰায় আঢ়ৈ মাহ বা সত্তৰ দিন আশী দিন এই সত্তৰ দিন আশী দিনৰ ভিতৰতে আমাৰ ইণ্টাৰভিউটো হ'ব সেইটো জুলাই মাহৰ শেষৰ ফালে ধৰি থোৱা বা পোন্ধৰ আগষ্টৰ পাছত এতিয়া মোৰ মতে বা মোৰ মতটো মোৰ মতামতটো যিহেতু জানিব বিচাৰিছে ভিডিঅ'ৰ জৰিয়তে যে তোমাৰ মতে আচলতে ইণ্টাৰভিউটো হ'ব কেতিয়া মই কৈছোঁ যে পোন্ধৰ আগষ্টৰ পাছতে হ'ব আৰু এই বিষয়টোত যাতে কোনো বেয়া মন্তব্য প্ৰদান নকৰে যে তই আজিয়ে তাকোচ কালিয়ে তাকোচ যে তই ভিউজৰ কাৰণে কিবা কাৰণে মই আগতেও যিটো কৈছোঁ আজিও সেইটোৱে কৈছোঁ কাৰণ পোন্ধৰ আগষ্ট হ'বতে হ'ব বুলি মই কৈ আছোঁ আৰু যেতিয়ালৈকে নটিফিকেশ্যন বা কোনো ধৰণৰ তথ্য প্ৰকাশ নকৰে মই তেতিয়ালৈকে সেইটোৱে কৈ থাকিম কাৰণ যেতিয়া ন'টিফিকেশ্যন আহিব তেতিয়া মই চিয়'ৰ কৰিম আৰু কিছুমান কথা গম পালেও কোৱাটো সম্ভৱ নহয় মই পুনৰবাৰ কৈছোঁ আৰু এতিয়া কথা হ'ল যে হেৰি কিছুমানে কৈ থাকে যে তই ভিউজ আমুক তামুক হেন তেন মোৰ ভিডিঅ'ত ভিউজ একেবাৰে কম গম পায় টেনকৈ বা অতি বেছি হাই টুৱেণ্টিকৈ ফিফটিকৈ ফিফটিকৈ নহয়গৈ টুৱেণ্টিকেইমান যদি ভিউজ আহে তাত একেবাৰে ইনকম নহয় তই একেটা কথাকে কৈ থকা আছাম পুলিচ আছাম পুলিচ কিবা কিবি কাৰণ এতিয়া বৰ্তমান সময়টো হৈছে মানে এটা ছিজনৰ হিচাপত চলি থাকে যিহেতু আমি জব ৰিলেটেড ভিডিঅ'সমূহ বনাওঁ গতিকে এটা ছিজন হিচাপত চলে কাৰণ আমিতো ভ্লগ ভিডিঅ' নবনাওঁ বোলে আজি এখন কিবা শাক খালোঁ কাইলৈ বোলে ক'ৰবাত ক'ৰবাত গ'লোঁ বোলে আমুক বোলে আমুক আহিছে তামুক আহিছে ভ্লগ কণ্টেণ্টবিলাকে যিকোনো ভিডিঅ' ডেইলি দি থাকিব বাৰু কিন্তু আমিতো দিব নোৱাৰোঁ গতিকে যিহেতু এতিয়া বৰ্তমান ছিজন হিচাপেও চলি আছে আছাম পুলিচৰ ৰিক্ৰুটমেণ্টটো কেতিয়া হ'ব নহয় এক্সপ্লেনেশ্যন কৰি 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 মানে ভিডিঅ'বিলাক আমি বনাই থাকিব যিমান পাৰোঁ চেষ্টা কৰোঁ মানে সকলোকে মটিভেট কৰিব বিচাৰোঁ কিন্তু এইটো নহয় যে পইচাৰ ক্ষেত্ৰত বা ভিউজৰ ক্ষেত্ৰত এইবিলাক একেবাৰে ভিউজ বা যে ইনকম মোৰ একেবাৰে ইনকম ভিউজ একেবাৰে নহয় একেবাৰে নহয় তিনি চাৰি মাহৰ ভিতৰত কিবা এটা পাওঁ যিটো পাওঁ একেবাৰে মানে ক'বলৈ যদি ডেইলি যদি কাৰোবাৰ ঘৰত যদি মই হাজিৰা কৰোঁগৈ তিনিশকৈ হ'লেও ন হেজাৰ টকা বা চাৰিশকৈ হ'লেও বাৰ হেজাৰ টকা ধুনীয়াকৈ মই হাজিৰা কৰিলে মান্থলি পাই থৈ কিন্তু মোৰ ইউটিউবত আজিলৈকে মান্থলি পে'মেণ্ট পায়ো পোৱা নাই আৰু পিছত যে পামগৈ তাৰ কোনো একো মানেই নাই গতিকে ভিউজ যিহেতু কম গতিকে ইনকমৰ সংখ্যাও কম গতিকে মই ভিউজৰ খাতিৰ ইনকমৰ খাতিত ভিডিঅ'সমূহ একেবাৰে প্ৰস্তুত নকৰোঁ যিমান পাৰে মতে কথাসমূহ শ্বেয়াৰ কৰিবহে বিচাৰোঁ এতিয়া গম পাইছে মোক যিহেতু সুধি থাকে আৰু অনবৎ কমেণ্টটো আহিয়ে থাকিব যে দাদা এডমিট কাৰ্ড কেতিয়া দিব এডমিট কাৰ্ড কেতিয়া দিব এই বিষয়টোৰ ওপৰত বহুতে জানিব বিচাৰিছে দাদা এডমিট কাৰ্ড আমাৰ দিব কেতিয়া মই কৈছোঁ যে এডমিট কাৰ্ড আমাৰ জুলাই মাহৰ পাছত বা ইণ্টাৰভিউসমূহ পোন্ধৰ আগষ্টৰ পাছলৈ এই কথাখিনি ভাবি থোৱা আৰু বহুতে যিহেতু আৰু গম পাইছে আমাৰ এইকেইদিনৰ ভিতৰতে আছাম ফৰেষ্টৰ পি অ' পি হ'ব আৰু সেইদিনাখন চি এম চাৰ আহিব বহুকেইজন সন্মানীয় মন্ত্ৰী মহোদয় থাকিব আৰু পুলিচ প্ৰশাসনৰ বিষয়া থাকিব সেইদিনাখনেই ভাল খবৰ আহিব বুলি আমি আশাবাদী আৰু আমি আশা কৰিবই লাগিব আৰু ফৰেষ্টৰ পি অ' পি দিনাখন মই যোৱাৰ কথাও আছিলে কিন্তু মই নাযাওঁ পইচাৰ কণ্ডিশ্যনটো কণ্ডিশ্যনেই মোৰ বেকগ্ৰাউণ্ড একেবাৰে ভাল নহয় আৰু বাকী এতিয়া কথা হ'ল মানে পি অ' পি দিনাখন গ'লে সঁচাকৈ মই তেওঁলোকক ভিডিঅ' বনাব যাম বুলি বা এইটো হিচাপতে যাম কিন্তু মই সেই সেইটো হিচাপতো এতিয়া মন নাই মানে মনবোৰ ট'টেলি বেয়া হৈ থাকে যেতিয়া বিছ জানুৱাৰীত আছিল নেকি কামাণ্ডোৰ যোনদিনাখন পিঅপি হৈছিল প্ৰায় পঁচিছশ প্ৰায় কামাণ্ডোৰ পি অ' পি হৈছে মই চাই আছোঁ লগৰবিলাকে পি অপি কৰিছে ইমান মনবোৰ বেয়া লাগিছে ইমানেই দেখি বেয়া লাগিছে আৰু লগৰবোৰে যেতিয়া পি অ' পি সমাপ্ত কৰি মোক বহুতে লগবোৰে আহিছে মানে দুইটা চকুতে কেনেকৈনো পানী ওলাই আহিছে শ শকৈ মানে পানী ওলাই আহিছে একদম গম পোৱা নাই গতিকে সেইদিনাখনত মানে মুহূৰ্তবিলাক বহুত যিহেতু মই নিজে অনুভৱ কৰি পাইছোঁ পিঅপি দিনাখন চাই থাকিলেও অনুভৱবিলাক কেনেকুৱা হয় আৰু মাক দেউতাকৰ কথা মাক দেউতাকেই কানি পেলাই নিজৰ ল'ৰা ছোৱালীয়ে পি অপি কৰিলে আৰু আমি নিজে যিহেতু সেই ভৰ্তিবোৰৰ প্ৰতি ৰিলেটেড গতিকে আমাৰ মনবোৰ কিমান বেয়া লাগিব বা মোৰ মনবোৰ কিমান বেয়া লাগিব গতিকে সেইটো কাৰণে মই ফৰেষ্টৰ পিঅপি দিনাখন নাযাওঁ বাকী কামাণ্ডুৰ দিনাখন গৈয়ে মই গম পালোঁ কৃষ্ণ প্ৰভু ৰামৰাম লাইফত নাযাওঁ সেই একে শপত খাই থৈছোঁ ভগৱান কৃষ্ণ মানে মনবোৰ ট'টেলি বেয়া লাগে আৰু বাকী বিশেষ তেনেকুৱা কাৰণ একো নাই আৰু যিসকলে মাতিছিলে ধন্যবাদ বাকী যিসকলে আশা কৰি আছিলে যাম বুলি বুজি পাইছে এই কণ্ডিশ্যনটোৰ কাৰণেহে নাযাম বাকী তেনেকুৱা একো নহয় আৰু দূৰো অকণমান ওচৰ হোৱা দিনো গ'লোঁ জোৰ মানে ডেৰগাঁও বা যথেষ্টখিনি দূৰ আছে আৰু বিশেষ একো ক'ব নিবিচাৰোঁ আমি পিয়পি দিনাখনেই ৰখিব লাগিব কিবা ভাল খবৰ আশাৰে আৰু বাকী আকৌ যেতিয়ালৈকে নহয় মুঠতে আমি ৱেইটেই কৰিব লাগিব তাৰ বাহিৰে একো ক'ব নোৱাৰোঁ বা আমি বিশেষ একো ক'বও নিবিচাৰোঁ এই বিষয়টোৰ ওপৰত যেতিয়ালৈকে নেপাতে চি এম ছাৰে যেতিয়ালৈকে একো ধৰণৰ তেখেতে মানে হাত দাঙি নিদিয়ে বোলে ইমান তাৰিখে ৰিক্ৰুটমেণ্ট হ'ব আমুক তামোল হেণ্ট টেম চি এম ছাৰে যেতিয়ালৈকে একো ধৰণৰ কথা বা তেওঁৰ এই বিষয়টোৰ ওপৰত মাত নেমাতে আমি তেতিয়ালৈকে একো কৰিবও নোৱাৰে আমি মুঠতে আশাই কৰি থাকিব লাগিব গতিকে আমি আশা কৰিবই লাগিব যেতিয়াই হয় তেতিয়াই হ'ব সেইটো হিচাপত ভাবিব লাগিব কিন্তু অনুশীলন বা এই প্ৰস্তুতি মানে ৰাখি থাকিব লাগিব অলপ অলপকৈ কিন্তু নহয় যে ত্ৰিছটা দিনত এমাহ বা ত্ৰিছটা দিনত কণ্টিনিউ প্ৰেক্টিচেই কৰি থাকোঁ অনবৰত দৌৰিয়ে থাকোঁ অনবৰ জাপেই মাৰি থাকিম তেনেকুৱা নহয় কাৰণ মানুহৰ দেহাহে মানুহৰ শৰীৰহে ৰেষ্টৰ প্ৰয়োজন কাৰণ হাড় এইবিলাক আমাৰ গোটেই শৰীৰটো জইন চব জইনেই আছে ক'ৰবাত অকণমানকৈ মিছ চলি একদম লাইফ চেজ আৰু জাপ মাৰোঁতে অলপমান কেইদিনমান আগত বাহুটো দুখ পালে চিনাপাৰিব পৰা নাই গতিকে তেনেকুৱা নিচিনা কথা গোটেই আমাৰ বডিটো চব জইনেই আছে যিহেতু গতিকে আমি খুব সাৱধানৰ সাৱধানতাৰ মাজেৰে চলিব লাগিব ভাল দিন আহিব তাক লৈ আমি আশা কৰিবই লাগিব আৰু বিশেষ হয়তো একো ক'ব নিবিচাৰোঁ আৰু ভিডিঅ'সমূহ চাই থাকিবা আৰু ইমানেই ইনষ্টাগ্ৰাম কিবা হওক মুঠতে ইনষ্টাগ্ৰামটো মেছেজে ভৰ্তি হৈ থাকে যে দাদাক এডমিট আহিব কেতিয়া এডমিট আহিব কেতিয়া ইণ্টাৰভিউ হ'ব কেতিয়া ইনষ্টাগ্ৰাম চাব নোৱাৰি বাকী কমেণ্টবিলাকো চাব নোৱাৰি সকলোৰে এটাই আশাই এডমিট কাৰ্ড কেতিয়া আহিব বা ইণ্টাৰভিউটো হ'ব কেতিয়া গতিকে আজি ভিডিঅ'টোত সকলোৰে এনচাৰ দিলোঁ উত্তৰ দিলোঁ বহুখিনি কথা ক'লোঁ আৰু নেক্সট যদি কিবা এনেকুৱা পুলিচৰ ৰিলেটেড বা কিবা যদি বিষয়ৰ পৰা জানিব মন আছে তেনেহ'লে মোক কমেণ্ট কৰিবা মই নেক্সট আকৌ বা কিবা যদি আপডেট আছে তোমালোকৰ হাতত তেনেহ'লে ক'বা মই তোমালোকৰ আপডেটসমূহ শ্বেয়াৰ কৰি দিম ইনষ্টাগ্ৰাম নীলোৎপলসম টিপছ নামেৰে আছে ফেচবুক আছে সকলোতে আছে মোক মেছেজ কৰিবা মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম কিবা আপডেট থাকিলে ক'বা মই জনাই দিম সকলোকে আৰু এনেকুৱা ধৰণৰ যিকোনো ইনফৰ্মেটিভ খবৰ লৈ মই পুনৰবাৰ আহিবলৈ নিশ্চয় চেষ্টা কৰিম আৰু এছ এল পি আৰ বি ৱেবছাইটটো খুব চাই চায়ে আছোঁ চায়ে থাকিম যিমান যেতিয়ালৈকে যি তথ্য নাপাওঁ কিয় আৰু গম পাইছা বহুখিনি কথা কৈছোঁ আজি ভিডিঅ'টোৰ মাজেৰে আৰু এছ এল পি আৰ যিটো নম্বৰ আছে সেই নম্বৰটোতো ফোন কৰি আছোঁ কেতিয়া হ'ব নহ'ব কিন্তু কোনো ধৰণৰ একো ৰেচপন্স নাই বাকী যি কি নহওক আমি চি এম চাৰক চি এম চাৰৰ সেই মন্তব্যসমূহ বা চি এম চাৰৰ সেই আপডেটটোলৈ আমি ৱেইট কৰিব লাগিব আৰু এনেকুৱা ধৰণৰ যিকোনো ইনফৰ্মেটিভ লৈ মই পুনৰবাৰ কৈছোঁ আকৌ আহিম আৰু এইখিনিতে ভিডিঅ'টো সামৰণি মাৰিছোঁ ধন্যবাদ জয় অসম